নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 17 মেৰ এডিটোৰিয়েল গিটাৰ ইয়াতে সোৰ্সেস দিয়া আছে এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব Integrated approach at prelims, mains আৰু interview preparation, expert faculty guidance, সম্পূৰ্ণ syllabus cover কৰা হয় 24/7 library facility আৰু weekly mock test conduct কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেল হৈছে ইণ্ডিয়া আৰু বাংলাদেশৰ যে ৰিলেশন হয় তাৰ ওপৰত ইণ্ডিয়াস বাংলাদেশ কনন্ড্ৰাম আৰু ডেমোগ্ৰাফিক প্ৰেছাৰ এণ্ড জিঅ'পলিটিকেল ৰিস্ক এটা মেইন প্ৰব্লেম হৈছে ডেমোগ্ৰাফিক প্ৰেছাৰ আমি ইনফিল্ট্ৰেশ্যন দেখিছো বাংলাদেশৰ পৰা আফটাৰ 1971 বিশেষকৈ আৰু ইয়াৰ ফলত কেনেকুৱা ধৰণে ডেমোগ্ৰাফিক ইঞ্জিনিয়াৰিং এটা প্ৰব্লেম ইণ্ডিয়া ফেচ কৰিব লগা হৈছে ডেমোগ্ৰাফিক ইঞ্জিনিয়াৰিং মানে কি এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমাক কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছ আৰু এক্সপ্লেনেশ্যন আমি কৈ যাব নোৱাৰো যেটো খুবেই ইম্পৰ্টেন্ট হেতুহে কওঁ এতিয়া ডেমোগ্ৰাফিক ইঞ্জিনিয়াৰিং মানে হৈছে ষ্ট্ৰাকচাৰেল অল্টাৰেশ্যন যেতিয়া হয় পপুলেশ্যন কম্পজিশ্যনত যিকোনো এটা জিঅ'গ্ৰাফিকেল ৰিজনত কিহৰ ওপৰত বেছ কৰি হ'ব পাৰে হয়তো এথনিচিটিৰ ওপৰত ৰিলিজিয়নৰ ওপৰত লেংগুৱেজৰ ওপৰত যেনেকৈ আমাৰ আসাম আৰু ৱেষ্ট বেংগলে এইটো ফেচ কৰি আহিছে এচিমেট্ৰিক ৱাৰফেয়াৰ ষ্ট্ৰেটেজিক স্নেৰিঅ হয় যে উইকাৰ ষ্টেট এটাই বা নন ষ্টেট এক্টৰ্ছে এক্সপ্লইট কৰে চিষ্টেমিক ভালনাৰেবিলিটিজ কাৰ কনভেনচনেল সুপিৰিয়ৰ এডভাৰ্চাৰিজ ইয়াত ইউজ কৰা হয় নন ট্ৰেডিশ্যনেল মিনছ ইয়াতে ডাইৰেক্ট মিলিটাৰী কনফ্লিক্ট নহয় ইউটিলাইজ কৰা হয় ইয়াতে প্ৰক্সি এলিমেণ্ট হাইব্ৰিড থ্ৰেট লোকেলাইজ ডিছৰাপশ্যন টু এচিভ ষ্ট্ৰেটেজিক লিভাৰেজ এতিয়া হাইব্ৰিড থ্ৰেট মানে কি হৈছে চিকিউৰিটি চেলেঞ্জ য'ত ব্লেণ্ড কৰা থাকে কনভেনচনেল মিলিটাৰী টেকটিক্স আৰু লগতে আনকনভেনচনেল মেথড মেইন আৰ্গুমেণ্টটো ইয়াত হৈছে যে জিঅ'পলিটিকেল যি ডাইনেমিক হয় ইণ্ডিয়াৰ যিটো ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ যেনেকৈ ৱেষ্ট বেংগল আসামেই হওক তাতে এতিয়া ক্ৰিটিকেল জাংচাৰ এটা ফেচ কৰা হৈছে driven by regime change in neighborhood বিশেষকৈ বাংলাদেশতো regime change আমি হোৱা দেখিছো যেতিয়াৰ পৰা শেখ হাছিনা গভৰ্ণমেণ্ট আঁতৰি গৈছে তাৰ পাছৰ পৰাই আৰু লগতে শিফট ইন ৰিজনেল গভৰ্ণেন্স আমি ৱেষ্ট বেংগলত আমি নতুনকৈ চৰকাৰ অহা দেখিছো ইয়াৰ ফলত কেনেকুৱা ধৰণৰ কি আহিছে ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে ভালনাৰেবিলিটি অফ দ্য পোৰাষ্ট ফ্ৰণ্টিয়াৰ এতিয়া বাংলাদেশৰ লগত আমাৰ ইণ্ডিয়াই লংগেষ্ট বাউণ্ডেৰী শ্বেয়াৰ কৰে 4096 কিলোমিটাৰ ইয়াতে যি বাউণ্ডেৰী হয় মেইনলি বাউণ্ডেৰীটোত কিহে কনচিষ্ট হৈ আছে ৰিভাৰ এণ্ড টেৰেইনছ আছে ডেন্স ফৰেষ্ট আছে গতিকে পোৰাছ হয় বৰ্ডাৰটো আৰু মাৰ্চি ষ্ট্ৰেটছেছ আছে আইডেণ্টিফাই কৰিবৰ কাৰণে বা ইয়াক ফেন্সিং কৰিবৰ কাৰণে অসুবিধা হয় এনেকুৱা ধৰণৰ জিঅ'গ্ৰাফিয়ে কি কৰে কমপ্লিট ফিজিকেল চিলিংটো সদায় ডিফিকাল্ট হৈ যায় আৰু পোৰাছ নেচাৰ অফ দি বৰ্ডাৰ্ছে প্ৰাইমেৰী ভেক্টৰ হিচাপে কাম কৰে আনডকুমেণ্টেড মাইগ্ৰেশ্যনৰ কাৰণে ইয়াৰ ফলত স্মাগলিং হ'ব পাৰে কেটল স্মাগলিং নাৰ্কটিক্স ট্ৰাফিকিং ক্ৰিমিনেল যিকোনো ধৰণৰ কাম হ'ব পাৰে তাৰ উপৰিও মাইগ্ৰেশ্যনৰ প্ৰব্লেম আছেই পলিটিকেল এলাইনমেণ্ট এণ্ড বৰ্ডাৰ চিকিউৰিটি যে চেঞ্জেছ দেখা গৈছে প্ৰভিন্সিয়েল লিডাৰশ্বিপ আমাৰ ৱেষ্ট বেংগলত উইদিন ইণ্ডিয়া বৰ্ডাৰ ষ্টেটছ ডাইৰেক্টলি ইনফ্লুৱেঞ্চ কৰে নেশ্যনেল চিকিউৰিটি ষ্ট্ৰেটেজি এতিয়া ৰিচেণ্ট যি পলিটিকেল ট্ৰানজিশ্যন আমি দেখিলো এটা কি ক্ৰিয়েট কৰিছে ষ্ট্ৰং এলাইনমেণ্ট কাৰ মাজত চেণ্ট্ৰেল চিকিউৰিটি ডাইৰেক্টিভছ আৰু ষ্টেট লেভেল এনফৰ্চমেণ্টৰ মাজত ষ্টেট আৰু চেণ্টাৰৰ মাজত আমি এতিয়া কোঅৰ্ডিনেশ্যন দেখিছো এই শ্বিফ্টটো এক্সিলাৰেট কৰিব হয়তো লেণ্ড একুইজিশ্যন বৰ্ডাৰ ফেন্সিঙৰ কাৰণে এক্সপাণ্ড কৰিব অপাৰেশ্যনেল জুৰিছডিকশ্যন চেণ্ট্ৰেল বৰ্ডাৰ ফৰ্চেছৰ আৰু মিনিমাইজ কৰিব প্ৰিভিয়াছ এডমিনিষ্ট্ৰেটিভ ফ্ৰিকশ্যন অভাৰ লেণ্ড এলোকেশ্যন ইম্পেক্ট অফ এক্সটাৰ্নেল ৰিজিম শ্বিফ্ট এতিয়া পলিটিকেল ইনষ্টেবিলিটি আৰু লিডাৰশ্বিপ চেঞ্জ হৈছে ঢাকাত আমি দেখিছো ইন্ট্ৰডিউচ কৰিছে ষ্ট্ৰেটেজিক আনচাৰ্টেনিটি তেওঁলোকে এতিয়া বেছিকৈ টিল্টেড কাৰ ফালে হৈছে পাকিস্তানৰ ফালে হৈছে এই ট্ৰানজিশ্যনটো কেনেকুৱা হৈছে ট্ৰেডিশ্যনেল কোপাৰেশ্যন আছিল ইণ্ডিয়া বাংলাদেশৰ মাজত তাৰ পৰা শ্বিফ্ট দেখিছো ডিফাৰেণ্ট কোলিশ্যন মানে কি অপাৰেট কৰিব পাৰে নেক্সাছ এটা আমি দেখিব পাব পাৰো হয়তো পাকিস্তানৰ লগত
ৰিএষ্টাব্লিছ হ'ব পাৰে প্ৰক্সি নেটৱৰ্ক যেনেকৈ আমাৰ ইণ্ডিয়াৰ ৱেষ্টাৰ্ণ বৰ্ডাৰ্ছত আছে ঠিক তেনেকুৱা ধৰণে ইষ্টাৰ্ণ ফ্লেংকত হাই প্ৰফাইল ডিপ্ল'মেটিক ভিজিট দেখিছোঁ পাকিস্তান আৰু বাংলাদেশৰ মাজত ৰিলেক্স ভিজা ৰিজিম ৰিনিউড বাইলেটাৰেল মিলিটাৰী এক্সচেঞ্জ এনেকুৱা ধৰণৰ কাৰণে আমাৰ ইণ্ডিয়ালৈ হয়তো ইয়াৰ ভালনাৰেবিলিটি বেছি হ'ব পাৰে থ্ৰেট অফ মাল্টি ফ্ৰণ্ট কোৰ্ডিনেশ্যন মেজৰ ছিকিউৰিটি কনচাৰ্ণটো হৈছে পটেঞ্চিয়েল চিনক্ৰনাইজেশ্যন অফ হষ্টাইল এক্টিভিটি এক্ৰছ বৰ্ড এতিয়া ৱেষ্টাৰ্ণ আৰু ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ দুইটা বৰ্ডাৰতে আমাৰ কাৰণে এতিয়া ছিকিউৰিটিৰ থ্ৰেট হ'ব পাৰে নেইবাৰ ছইল যদি ইউজ কৰা হয় ট্ৰানজেকশ্যনেল টেৰৰ আউটফিটে ইণ্ডিয়া কি ফেচ কৰিব পাৰে কোঅৰ্ডিনেটেড মাল্টিফ্ৰণ্ট ছিকিউৰিটি চেলেঞ্জ এটা ফেচ কৰিব পাৰে হিষ্টৰিকেল ইভলিউশ্যন যদি এই ইছ্যুটো চাওঁ তেন্তে 1947ত পাৰ্টিশ্যন হৈছিল ব্ৰিটিছ ইণ্ডিয়া এষ্টাব্লিছ কৰিছিল ৰেড ক্লিফ লাইন ডিভাইড কৰা গৈছিল বেংগল বেছড অন ডেম'গ্ৰাফিক মেজৰিটিৰ ওপৰত বেছ কৰি 51ৰ পৰা 70 ভিতৰত পোষ্ট পাৰ্টিশ্যন ডিছপ্লেচমেণ্ট হ'ল ৰেগুলাৰ ৱেভছ অফ মাইগ্ৰেশ্যন সেই সময়ত হৈ থাকিল ইনিচিয়েলি ডিপেণ্ড বাই কমিউনেল ৰাইটছৰ কাৰণে হ'ব পাৰে হৈছিল ছ'চিয়েল পলিটিকেল ইনষ্টেবিলিটিৰ কাৰণে হৈছিল টাৰ্গেটেড পাৰ্চিকিউশ্যন যিহেতু ইষ্ট পাকিস্তানত হৈছিল তাৰ ফলত ইণ্ডিয়ালৈ মাইগ্ৰেশ্যন বেছিকৈ হৈছিল 71ত বাংলাদেশ লিবাৰেশ্যন ৱাৰ হ'ল আৰু ইয়াৰ ফলত কি হৈছিলে হিউমেনিটেৰিয়ান ক্ৰাইচিছ এটা হৈছিল চেণ্ডিং অভাৰ 10 মিলিয়ন ৰিফিউজিছ ইনটু ইণ্ডিয়াছ বৰ্ডাৰ পাৰ্টিকুলাৰলি আছাম আৰু ৱেষ্ট বেংগলত 71ৰ পৰা 80 ভিতৰত শ্বিফ্ট হ'ল ইকনমিক মাইগ্ৰেশ্যন লাহেকে এই হিউমেনিটেৰিয়ান ক্ৰাইচিছৰ মাইগ্ৰেশ্যনৰ পাছত ইকনমিক ৰিজনৰ কাৰণে মাইগ্ৰেশ্যন হোৱা দেখা পালোঁ আমি লিডিং টু ডেম'গ্ৰাফিক এনজাইটিছ হ'ল ইণ্ডিয়াছ নৰ্থ ইষ্টাৰ্ণ ষ্টেট কেইখনৰ মাজত লগতে আছাম মুভমেণ্ট হ'ল আছাম মুভমেণ্টৰ পিছত 1985ত আছাম একৰ্ড আমি দেখিছোঁ আৰু তাত কি কৰিছে ডেম'গ্ৰাফিক চেঞ্জৰ ভয়ত এটা ডেট এষ্টাব্লিছ কৰি দিছে কাট অফ ডেট 24 মাৰ্চ 1971ৰ পাছত আৰু চিটিজেনশ্বিপ বাংলাদেশৰ যি অৰিজিনেল নেশ্যনেলিষ্ট আছিল তেওঁলোক নিদিওঁ বুলি 2020ৰ পাছৰ পৰা যদি চাওঁ মডাৰ্ণ জিঅ' পলিটিকেল ক্ৰাক্স আমি দেখিছোঁ ঢাকাৰ বৰ্তমান ৰিজিম চেঞ্জ হৈছে ইণ্ডিয়াৰ ষ্টেটত আমাৰ কি হৈছে পাৰ্টি চেঞ্জ হৈছে তাৰ পাছত আমি বিভিন্ন ধৰণৰ হয়তো প্ৰব্লেম ফেচ কৰিব পাৰোঁ আৰু কনফ্লিক্ট এটা দেখিব পাৰোঁ এতিয়া লজিকেল আৰু ফিলচফিকেল বেছত যদি চাওঁ ৰিয়েলিষ্ট পেৰাডাইগাম অফ ষ্টেটহুড এতিয়া ক'ৰ আৰ্গুমেণ্টটোত কিহত গ্ৰাউণ্ড হৈ আছে ক্লাছিকেল ৰিয়েলিজমত যিয়ে ভিউ কৰে ইণ্টাৰনেশ্যনেল যি ৰিলেশ্যন হয় ষ্টেটৰ ছভাৰেণ্টিৰ দ্বাৰা চোৱা যায় টেৰিটৰিয়েল ইণ্টেগ্ৰিটি দ্বাৰা মনা যায় বা নেশ্যনেল ছিকিউৰিটি এই পাৰ্চপেক্টিভটোৰ পৰা আমি যদি চাওঁ আনমনিটৰ্ড যদি বৰ্ডাৰ হৈ থাকে ৰিপ্ৰেজেণ্ট কৰে ফাণ্ডামেণ্টেল ভালনাৰেবিলিটি এতিয়া ইণ্ডিয়াৰ যদি বৰ্ডাৰটো ভাল নহয় তেতিয়া হয়তো ভালনাৰেবিলিটি ইয়াৰ ফলত আহিব পাৰে ষ্টেটছ প্ৰাইমেৰী ডিউটি গতিকে কি হয় ছেফগাৰ্ড কৰা বৰ্ডাৰ্ছ এগেইনষ্ট বোথ মিলিটাৰী ইনকাৰশ্যন আৰু লগতে আনৰেগুলেটেড ডেম'গ্ৰাফিক শ্বিফ্টৰ কাৰণে কনাণ্ডাম অফ আৰ্টিফিচিয়েল বাউণ্ডেৰিজ ভাৰ্চেছ নেচাৰেল জিঅ'গ্ৰাফিজ এনালাইচিছটোত হাইলাইট কৰা হৈছে টেনশ্যন বিটুইন ৱেষ্টফিলিয়া ছভাৰেণ্টি য'ত ডিমাণ্ড কৰে ক্লিয়াৰলি ডেমাৰ্কেটেড বা লিগেলি এনফৰ্চ বৰ্ডাৰ আৰু ৰিজনেল জিঅ'গ্ৰাফি হিউমেন নেটৱৰ্কছ কালচাৰেল টাইজ ৰিভাৰাইন লেণ্ডস্কেপ কি ৰেজিষ্ট কৰে দিছ আৰ্টিফিচিয়েল লাইনছটো এইটো ক্ৰিয়েট কৰে কনচেপচুৱেল ডিছকানেক্ট কাৰ মাজত লিগেল এক্সপেক্টেশ্যন অফ এ ষ্টেট বৰ্ডাৰ আৰু ছ'চিঅ' জিঅ'গ্ৰাফিক ৰিয়েলিটিছ অফ দ্য গ্ৰাউণ্ডৰ মাজত মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত আনৰেগুলেটেড যদি মাইগ্ৰেশ্যন হয় অল্টাৰ কৰিব পাৰে লোকেল পপুলেশ্যন ডেম'গ্ৰাফিক চেঞ্জ হ'ব পাৰে ফ্ৰিকশ্যন হ'ব পাৰে কিহৰ ওপৰত লেণ্ড অ'নাৰশ্বিপৰ কাৰণে এমপ্লয়মেণ্টৰ কাৰণে লিংগুইষ্টিক আইডেণ্টিটিৰ কাৰণে পলিটিকেল ডাইমেনশ্যনত বৰ্ডাৰ ছিকিউৰিটি আৰু মাইগ্ৰেশ্যন সদায় এটা চেণ্ট্ৰেল টপিক হয় নেশ্যনেল আৰু ৰিজনেল ইলেকশ্যনত লিগেল ডাইমেনশ্যনত ইছ্যু ইনভলভ হৈ আছে এইটো নেভিগেটিং কমপ্লেক্স লিগেল ফ্ৰেমৱৰ্ক ইনক্লুডিং চিটিজেনশ্বিপ এক্ট অফ 1955 ফৰেনাৰ্ছ এক্ট অফ 1946 ইণ্টাৰনেশ্যনেল কনভেনশ্যন অন ৰিফিউজি এনেকুৱা ধৰণৰ লিগেল ইছ্যুজবোৰ ইনভলভ হৈ আছে এথিকেল ডাইমেনশ্যনত এথিকেল চেলেঞ্জ লাইজ বেলেঞ্চিং এ নেশ্যন এখনৰ ছভাৰেন ৰাইট টু প্ৰটেক্ট ইটছ বৰ্ডাৰ আৰু ৰিচৰ্চ উইথ হিউমেনিটেৰিয়ান ৰেছপনচিবিলিটি ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ইণ্ডিয়াৰ যিটো এপ্ৰ'চ হয় ইয়াৰ ইষ্টাৰ্ণ বৰ্ডাৰ ডাইৰেক্টলি এফেক্ট কৰে আমাৰ নেইবাৰছহুড ফাৰ্ষ্ট পলিচি এক্ট ইছ এজেণ্ডা ইকনমিক ডাইমেনশ্যনত প'ৰাছ বৰ্ডাৰ্ছে ছাপৰ্ট কৰে শ্বেডো ইকনমি ড্ৰিভেন বাই যেনেকৈ স্মাগলিং অফ কেটল কনজিউমাৰ গুডছ ফেক কাৰেঞ্চি এটচেট্ৰা ইয়াতে ফেচ কৰিব লগা হ'ব পাৰে লিংকেজেছ দিয়া আছে NCERT এই টপিকটোৰ লগত ৰিলেটেড আৰু লগতে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত কম্প্ৰিহেনশ্যন টেকনলজি মডাৰ্ণাইজেশ্যন কৰিব লাগিব এক্সিলাৰেট কৰিব লাগিব ডেভেলপমেণ্ট অফ কম্প্ৰিহেনচিভ ইণ্টিগ্ৰেটেড বৰ্ডাৰ মেনেজমেণ্ট চিষ্টেম গোটেই ইষ্টাৰ্ণ আমাৰ ফ্ৰণ্টিয়াৰত ৰিভাৰাইন আৰু মাৰ্চি এৰিয়াজ য'ত ফিজিকেল ফেন্সিং ইমপ্ৰেক্টিকেল হয় ছিকিউৰিটি ফ'ৰ্চেছ শুড ৰিলাই মাল্টি লেয়াৰ ডিজিটেল বেৰিয়াৰ
যেনেকৈ থাৰ্মেল ইমেজ, ইনফ্ৰাৰেড সেন্সৰ্স, আণ্ডাৰগ্ৰাউণ্ড একিউষ্টিক সেন্সৰ যাতে বৰ্ডাৰটো কি হৈ থাকে চিকিউৰ্ড হৈ থাকে ষ্ট্ৰেংথেন কৰিব লাগিব ইনষ্টিটিউচনেল কোঅপাৰেশ্যন এষ্টাব্লিছ কৰিব লাগিব জইণ্ট বৰ্ডাৰ কোঅৰ্ডিনেশ্যন কাউন্সিল য'ত ইনক্লুড হৈ থাকিব বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ ষ্টেট পুলিচ ফ'ৰ্চ চেণ্ট্ৰেল ইণ্টেলিজেন্স এজেঞ্চি যাতে কোঅৰ্ডিনেটেড ৱেত কাম কৰিব পাৰে কমিউনিটি চেন্ট্ৰিক বৰ্ডাৰ ডেভেলপমেণ্ট হ'ব পাৰে এক্সপাণ্ড কৰিব লাগিব ইনিচিয়েটিভছ লাইক কেনেকুৱা ভাইব্ৰেণ্ট ভিলেজ প্ৰগ্ৰেম ইষ্টাৰ্ণ বৰ্ডাৰ ডিষ্ট্ৰিক্টত যিটো ইম্প্ৰুভ কৰিব লোকেল ইনফ্ৰাষ্ট্ৰাকচাৰ হেল্থ কেয়াৰ জব অপৰচুনিটি ইমপ্লিমেণ্ট কৰিব লাগিব ৰেচিপ্ৰকেল ডেমক্ৰেচি ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড আমাৰ দ্বিতীয় আৰ্টিকেলটো হৈছে ইণ্ডিয়া নেপাল ৰিলেশ্যনছ নিড টু বি হেণ্ডেল উইথ চেনচিটিভিটি এতিয়া ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে কেনেকুৱা ধৰণে ইণ্ডিয়া আৰু নেপালৰ ৰিলেশ্যনশ্বিপটো আমাৰ ভাল ৰিলেশ্যন এটা মেইনটেইন কৰি আহিছে ইণ্ডিপেণ্ডেন্সৰ সময়ৰ পৰা কিন্তু বৰ্তমান আমাৰ কিছুমান কি দেখা পোৱা গৈছে কনফ্লিক্ট দেখা পোৱা গৈছে আৰু এইটো ইণ্ডিয়া কেনেকুৱা ধৰণে হেণ্ডেল কৰিব লাগিব এতিয়া চেনচিটিভ ৱেত হেণ্ডেল কৰিব লাগিব বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া এচিমেট্ৰিক বাইলেটাৰেলিজম এই কি টাৰ্মছটো মিনিং কি হয় ৰিলেশ্যনশ্বিপ এতিয়া দুখন ছভাৰেইন নেশ্যনৰ মাজত যেতিয়া থাকে আৰু তাত কেৰেক্টাৰাইজ কিহৰ দ্বাৰা হয় ডিছপেৰিটি থাকে হয়তো ইয়াত ইকুৱেলিটি নাথাকিব ডিছপেৰিটি হয়তো জিঅ'গ্ৰাফিকেলি হ'ব ইকনমিকেলি হয়তো কোনোবা এখন খুব কোনোবা এখন খুব প্ৰস্পাৰাছ হ'ব আৰু কোনোবা এখন আণ্ডাৰ ডেভেলপ হ'ব পাৰে পপুলেশ্যনৰ ক্ষেত্ৰত ছেম নহ'ব মিলিটাৰী কেপেবিলিটি বেলেগ হ'ব সেইটো হৈছে এচিমেট্ৰিক বাইলেটাৰেলিজম বাফাৰ ষ্টেট স্মল নিউট্ৰেল কাণ্ট্ৰি চিটুৱেটেড বিটুইন টু লাৰ্জ কাণ্ট্ৰি বা পটেনচিয়েলি হষ্টাইল পাৱাৰ্ছ এতিয়া নেপাল হৈছে ইণ্ডিয়া আৰু পাকিস্তান ইণ্ডিয়া আৰু চাইনাৰ মাজৰ বাফাৰ ষ্টেট এতিয়া মেইন আৰ্গুমেণ্টটো হৈছে কণ্টেম্পৰেৰী যিটো ৰিলেশ্যনশ্বিপ হয় ইণ্ডিয়া আৰু নেপালৰ এইটোৱে কিহৰ ওপৰত ডিপ ৰুটেড হৈ আছে ইণ্টাৰডিপেণ্ডেঞ্চ আমাৰ ইণ্টাৰডিপেণ্ডেঞ্চ আছে দুইখন কাণ্ট্ৰি ইখন সিখনৰ মাজত আৰু মডাৰ্ণ জিঅ' পলিটিকেল ফ্ৰিকশ্যনো আমি দেখিছোঁ কোৰ্ট হেচিছটো হৈছে চেণ্ট্ৰেল আৰ্গুমেণ্ট নেপাল আৰু ইণ্ডিয়াৰ যিটো ৰিলেশ্যন হয় এইটো মেনেজ কৰিব নোৱাৰিলে মেনেজ আমি কৰিব নোৱাৰো only through a purely transactional বা profit and lossৰ ফালৰ পৰা চাই because বা ৰিজিড ফ্লেক্সিবল নোহোৱাকে আমি এইটো কি কৰিব নোৱাৰো মেনেজ কৰিব নোৱাৰো কাৰণ নেপালৰ ইউনিক জিঅ'গ্ৰাফি আছে তেওঁলোকৰ ডমেষ্টিক যি পলিটিকেল আছিলে সেইটো শিফ্ট দেখিছো আমি ৰিচেণ্টলি ইণ্ডিয়া গতিকে এই ৰিলেশ্যনশ্বিপটো হেণ্ডেল কৰিব লাগিব ষ্ট্ৰেটেজিক এম্পেথি থাকিব লাগিব আমাৰ আমি বুজি পাব লাগিব তেওঁলোকৰ চিটুৱেশ্যনটো নিজক থৈ বেলেঞ্চ কৰিব লাগিব হাৰ্ড চিকিউৰিটি ইণ্টাৰেষ্ট উইথ ৰেচপেক্ট টু নেপাল ছভাৰেণ্টি আমি নেপালক ইকুৱেল ষ্টেটাছ দিব লাগিব পিলাৰ্ছ অফ ইণ্ডিপেণ্ডেঞ্চ 1950 ট্ৰিটি ফাউণ্ডেশ্যন আছিলে আৰ্টিকল 6 আৰু 7 অফ দ্য যি 1950 ট্ৰিটি কৰা গৈছিল ট্ৰিটি অফ পিচ আৰু ফ্ৰেণ্ডশ্বিপ নেপাল আৰু ইণ্ডিয়াৰ মাজত ইয়াত গ্ৰাণ্ট কৰিছিলে নেশ্যনেল ট্ৰিটমেণ্ট দিম বুলি যি চিটিজেনছ বোথ ছাইডক যেনেকৈ ছইল ৰিগাৰ্ডিং কি প্ৰপাৰ্টি বাই কৰিব পাৰিব মুভমেণ্ট ট্ৰেড ইয়াত ফ্ৰী থাকিব নিজৰ চিটিজেনৰ নিচিনা ভাবিব ট্ৰিট কৰিব এইটোৱে ক্ৰিয়েট কৰিছিলে ডিপলি ইণ্টাৰউইন ছ'চিঅ' ইকনমিক ৰিয়েলিটিটো ষ্ট্ৰেটেজিক মিলিটাৰী টাইছো ইণ্ডিয়া আৰু নেপালৰ মাজত আছে চিকিউৰিটি আৰ্কিটেকচাৰ অফ বোথ নেশ্যন ক্ল'জলি লিংক হৈ আছে ট্ৰেডিশ্যন অফ কনফাৰিং অনাৰী ৰেংক অফ জেনেৰেল টু ইচ আদাৰ্ছ আৰ্মিজ চিফ চিম্বলাইজ কৰে এই ট্ৰাষ্টটো ইণ্ডিয়াই হেভিলি এছিষ্ট কৰি আহিছে নেপালৰ আৰ্মি মডাৰ্ণাইজেশ্যনৰ কাৰণে ইকনমিক কানেক্টিভিটি হাবছ বাইলাটেৰেল যি ট্ৰেড হয় দুখন কাণ্ট্ৰিৰ মাজত 11 টাইমছ বাঢ়িছে 1996ৰ পৰা মতিহাৰী আমলেখগুঞ্জ পেট্ৰলিয়াম পাইপলাইন ইয়াতে ডেভেলপ হোৱা দেখা গৈছে ক্ৰছ বৰ্ডাৰ ৰেলৱে লিংকছ আনিছে জয়নগৰ টু কুৰ্থা ইণ্টিগ্ৰেটেড চেক পোষ্ট কি চাৰ্ভ কৰে ইকনমিক বেডৰক অফ দ্য এলায়েন্স প্ৰাইমেৰী কাউণ্টাৰ আৰ্গুমেণ্টটো ইয়াতে আছে যেনেকৈ কাৰ্টগ্ৰাফিক ডিছপিউটটো কি আছিলে নেপালে ইউনিলেটাৰেলি যি পাব্লিছ কৰিছিলে মেপখন য'ত নেকি ইনকৰ্পৰেট কৰিছে ৰিজনছ লাইক লিপুলেখ কালাপানী আৰু লিম্পিয়াধুৰা বেছড অন ডিফাৰেণ্ট ইণ্টাৰপ্ৰিটেশ্যন অফ 1816 আৰু যি ট্ৰিটি অফ ছাগৌলি তাক বেছ কৰি তেওঁলোকে এই তিনিডোখৰ জেগা নিজৰ আণ্ডাৰলৈ আনিছে আৰু চাইনা ফেক্টৰ এটা ইয়াতে আমি দেখিছো যে চাইনাৰ লাহেকৈ নেপালৰ ডমেষ্টিক পলিটিকেল ইভলিউশ্যন হৈছে আৰু তেওঁলোকে কিহৰ প্ৰতি চাইনাৰ প্ৰতি টিল্ট হোৱা আমি দেখিছো হিষ্টৰিকেল ইভালুৱেশ্যন যদি ইছ্যুটো চাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চ আৰু কলনিয়েল এৰাৰ সময়ত ট্ৰিটি অফ ছাগৌলি যোগে কি কোনে হৈছিল আফটাৰ এংলো নেপালিজ ৱাৰ
ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ডেজিগনেট কৰিলে কালি ৰিভাৰখনক নেপালৰ ৱেষ্টাৰ্ণ বৰ্ডাৰ হিচাপে। তথাপিতো দ্য একজেক্ট চ'ৰ্চ অফ দ্য কালি ৰিভাৰ কিন্তু এম্বিগুৱাছ থাকি গ'ল, বেগ থাকি গ'ল, লিভিং এ কাৰ্টগ্ৰাফিক লুপ হ'ল, য'ত নেকি ফিউৱেল কৰে মডাৰ্ণ যি লিপুলেখ আৰু কালাপানী টেৰিটৰিয়েল ডিছপিউটটো ইণ্ডিয়া আৰু নেপালৰ মাজত। পোষ্ট ইণ্ডিপেণ্ডেন্স এৰা আৰু কোল্ড ৱাৰৰ সময়ত শ্বেডো অফ চাইনাছ এনেক্সেশ্যন টু টাইবেট ইণ্ডিয়া আৰু নেপালে চাইন কৰিলে 1950 ট্ৰিটি অফ পিচ এণ্ড ফ্ৰেণ্ডশ্বিপ এষ্টাব্লিছ কৰিলে স্পেচিয়েল ৰিলেশ্যনশ্বিপ বিটুইন দিজ টু কাণ্ট্ৰিজ ডেম'ক্ৰেটিক ট্ৰানজিশ্যন আৰু ফ্ৰিকশ্যন আমি দেখিলোঁ ডিছমেণ্টেল হ'ল এবছলিউট মনাৰ্কি ৰাইজ অফ মাওইষ্ট ইনচাৰ্জেঞ্চি শ্বিফ্ট কৰিলে নেপালছৰ ইণ্টাৰনেল পলিটিক্স ইণ্ডিয়াই প্লে কৰিলে কি ৰোল ফেচিলিটেটিং দ্য 2006 কম্প্ৰিহেনচিভ পিচ একৰ্ডত 2015 ডিউ টু ইকনমিক ব্লকেট এলং দ্য বৰ্ডাৰ ৰিলেশ্যনশ্বিপটো আমাৰ হিষ্টৰিক ল' বা বেয়া হ'ল মডাৰ্ণ জিঅ'পলিটিকেল এৰা যদি চাওঁ নেপালে এক্টিভলি পাৰ্টিচিপেটছ ইন চাইনাছ বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ যাক আমি বিৰোধিতা কৰোঁ হয় ৰিমেইনিং ইকনমিকেলি বাউণ্ড টু ইণ্ডিয়া থ্ৰু নিউ কানেক্টিভিটি প্ৰজেক্ট লজিকেল আৰু ফিলচফিকেল বেছত যদি আমি চাওঁ ৰিয়েলিষ্ট পেৰাডাইগাম ভাৰ্চেছ কনষ্ট্ৰাকটিভিষ্ট আইডেণ্টিটি ৰিয়েলিষ্ট পাৰ্চপেক্টিভৰ পৰা ইণ্ডিয়াই হিমালয়ক কেনেকুৱা হিচাপে ব্যৱহাৰ কৰে বা আমি চাওঁ নেচাৰেল নৰ্ডাৰ্ণ ছিকিউৰিটি বৰ্ডাৰ হিচাপে যিকোনো ধৰণৰ এক্সটাৰ্নেল ষ্ট্ৰেটেজিক ফুটপ্ৰিণ্ট যদি নেপালত দেখোঁ আমি ডাইৰেক্ট ভালনাৰেবিলিটি হৈ আহে আমাৰ গঞ্জেটিক যি প্লেন হয় আমাৰ ইণ্ডিয়াৰ কাৰণে প্লেন কনভাৰ্চলি নেপাল যি ফৰেন পলিচি ড্ৰিভেন বাই ডিজায়াৰ তেওঁলোকৰ ফৰেন পলিচিটো কি হয় তেওঁলোকে বিচাৰে অটনমি থকাটো এভইড কৰিব বিচাৰে অভাৰছেটত বাই মেচিভ চাউদাৰ্ণ নেইবাৰ্ছ নেপালে ইউজ কৰে ষ্ট্ৰেটেজি অফ হেডজিং বেলেঞ্চিং ইণ্ডিয়া এগেইনষ্ট চাইনা টু মেক্সিমাইজ ফ্ৰীডম অফ একশ্যন আৰু ৰটিভেটি কনষ্ট্ৰাকটিভিষ্ট বণ্ড এটা ইণ্ডিয়া আৰু নেপালৰ মাজত আছে ইয়াতে কালচাৰ লেংগুৱেজ হৈ গ'ল হিষ্টৰী শ্বেপ কৰে ষ্টেট বিহেভিয়াৰটো ৰটিভেটিকা ৰিষ্টা বুলিও কয় ফুড মেৰেজ যিহেতু দুইখন কাণ্ট্ৰিৰ মাজত কি হৈ থাকে চলি থাকে বৰ্তমানো এক্সিষ্ট হৈ আছে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চাইটিৰ ক্ষেত্ৰত ডিপ কালচাৰেল বণ্ড এটা আছে থ্ৰু শ্বেয়াৰ্ড ৰিলিজিয়াছ হেৰিটেজ হিন্দুইজম বুদ্ধিজম দুইখন কাণ্ট্ৰিতে মনা দেখা যায় পলিটিকেল নেপাল ট্ৰানজেকশ্যনটোৱে ফেডাৰেল ডেম'ক্ৰেটিক ৰিপাব্লিক অল্টাৰ্ড কৰিছে ট্ৰেডিশ্যনেল পাৱাৰ ডাইনেমিক্সটো লিগেলি ডাইভাৰ্জেণ্ট লিগেল ইণ্টাৰপ্ৰিটেশ্যন অফ হিষ্টৰিকেল ট্ৰিটিজ কমপ্লিকেট এফৰ্টছ টু পাৰ্মানেণ্টলি ৰিজল্ভ বৰ্ডাৰ ডিছপিউট ইণ্টাৰনেশ্যনেলি নেপাল হয় কি এৰেনা ফৰ জিঅ' পলিটিকেল কম্পিটিশ্যনত য'ত ইণ্ডিয়াৰ ট্ৰেডিশ্যনেল ইনফ্লুৱেঞ্চ ইনক্ৰিজিংলি চেলেঞ্জ কোনে কৰিছে চাইনাৰ বিশেষকৈ বেল্ট এণ্ড ৰোড ইনিচিয়েটিভৰ নিচিনা ইনিচিয়েটিভে ইকনমিক ক্ষেত্ৰত নেপাল ৰিলাইজ হেভিলি অন ইণ্ডিয়া ফৰ ট্ৰানজিশ্যন ফিউৱেল এচেঞ্চিয়েল কমডিটিজ ক্ৰিয়েট কৰে ইকনমিক ডিপেণ্ডেন্স that can trigger sudden inflation or supply shortage during political disagreement linkages দিয়া আছে NCERT UPSC syllabus way forwardত shift from paternalism to sovereign equality ইণ্ডিয়া এতিয়া লাহেকে কেনেকুৱা কৰিব লাগিব তেওঁলোকক sovereign equality হিচাপে এংগেজ হ'ব লাগিব ইণ্ডিয়াৰ লগত ডিপ্ল'মেটিক কমিউনিকেশ্যন এভইড কৰিব লাগিব যিকোনো ধৰণৰ ইণ্টাৰফেৰেঞ্চ নেপালৰ ইণ্টাৰনেল পলিটিক্সত এড্ৰেছ কৰিব লাগিব ডেলিভাৰী ডেফিচিট ইণ্ডিয়া নিড টু এনচিয়ৰ টাইমলি কমপ্লিশ্যন অফ ইটছ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ডেভেলপমেণ্ট প্ৰজেক্ট অকল ক'লেই নহ'ব প্ৰজেক্টটো টাইমত ডেলিভাৰ কৰিব পাৰিব লাগিব ইনষ্টিটিউচনেল বৰ্ডাৰ ৱেষ্ট ৱাটাৰ মেনেজমেণ্ট ৰেডাৰ দেন ৰিলাইং অন এডহক পলিটিকেল ডিছকাশ্যন বৰ্ডাৰ আৰু ৱাটাৰ শ্বেয়াৰিং ইছ্যুজ মেনেজ কৰিব লাগে থ্ৰু পাৰ্মানেণ্ট আৰু এম্পাৱাৰ টেকনিকেল কমিটিৰ দ্বাৰা ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছোঁ নেক্সট আৰ্টিকল ফ্ৰম ৰুটছ টু Roots Unlocking India's Northeast as a Civilizational Gateway ইয়াতে বুদ্ধিষ্ট ডিপ্ল'মেচি এই আৰ্টিকলটোত বিশেষকৈ বুদ্ধিষ্ট ডিপ্ল'মেচিৰ কথা কোৱা হৈছে কেনেকুৱা ধৰণে ৰুট ইউনিয়ন বাজেটে নৰ্থ ইষ্ট ইণ্ডিয়াক দিছে আৰু এতিয়া ইণ্ডিয়াত কি হয় বুদ্ধিজমৰ ৰুটছ এটা আছে আৰু সেইটো ইণ্ডিয়া ডিপ্ল'মেচিত যে ইউজ কৰিব লাগে সেই কথাষাৰকে 18গৰাকী ইয়াতে উল্লেখ কৰিছে বুদ্ধিষ্ট ডিপ্ল'মেচি মানে হৈছে কালচাৰেল ডিপ্ল'মেচি বা ছফ্ট পাৱাৰ ইয়াত কি কৰা যায় য'ত নেশ্যন এখনৰ ওচৰত এডভান্টেজ পইণ্ট এটা থাকে শ্বেয়াৰ কৰিবৰ কাৰণে বুদ্ধিষ্ট হেৰিটেজ ফিলচফি হৈ গ'ল হিষ্টৰিকেল লিংক টু বিল্ড ডিপাৰ বাইলেটাৰেল আৰু মাল্টিলেটাৰেল ৰিলেশ্যন উইথ আদাৰ কাণ্ট্ৰিজ এক্সাম্পলৰ ফালৰ পৰা যদি চাওঁ ইণ্ডিয়াই হোষ্ট কৰিছিল ইণ্টাৰনেশ্যনেল বুদ্ধিষ্ট কনক্লেভ ষ্ট্ৰেংথেন কৰিবৰ কাৰণে চাউথ ইষ্ট এছিয়ান নেশ্যনবোৰৰ লগত যেনেকৈ থাইলেণ্ড কম্বোডিয়া ভিয়েটনাম ছফ্ট পাৱাৰ মানে এবিলিটি অফ এ কাণ্ট্ৰি ইনফ্লুৱেঞ্চ কৰিবৰ কাৰণে ইখন কাণ্ট্ৰি একশ্যনটো য'ত নেকি ফ'ৰ্চ নাথাকে জাষ্ট লাহে লাহে কি কৰে ইখন কাণ্ট্ৰিয়ে ফ'ল' কৰে যেনেকৈ য়োগা চিনেমা এনচিয়েণ্ট ফিলচফিকেল চিষ্টেম ইণ্ডিয়াৰ বাহিৰৰ দেশত
চলিছে ঠিক তেনেকুৱা ধৰণে এক্ট ইষ্ট পলিচি ডিপ্ল'মেটিক ইনিচিয়েটিভ হয় ইণ্ডিয়াৰ 2014 চনত লঞ্চ হৈছিল ইভালুৱেশ্যন হয় বিশেষকৈ লুক ইষ্ট পলিচিৰ ইয়াৰ দ্বাৰা যি ইষ্ট এছিয়ান নেশ্যন বা চাউথ ইষ্ট এছিয়ান নেশ্যনৰ লগত ইণ্ডিয়াই ভালকৈ এংগেজমেণ্ট হ'ব বিচাৰে ডিপ্ল'মেটিকেলি এতিয়া core discourse shift focus away from traditional যি hard power dynamics towards a civilizational blueprint য'ত faith, heritage আৰু geographic converse কৰা হৈছে strategic centrality of the north east এই আৰ্টিকলটোত বিশেষকৈ নৰ্থ ইষ্টক চেণ্টাৰ্ড কৰি বনোৱা হৈছে যে নৰ্থ ইষ্ট আৰু আগৰ নিচিনাকৈ ৰিমোট জিঅ'গ্ৰাফিক ফ্ৰণ্টিয়াৰ নহয় ফাউণ্ডেশ্যনেল এংকৰ হ'ব পাৰে ইণ্ডিয়াছ কালচাৰ ডিপ্ল'মেচিৰ বিশেষকৈ চাউথ ইষ্ট এছিয়ান নেশ্যনৰ লগত ইষ্ট এছিয়ান নেশ্যনৰ লগত কেনেকুৱা ধৰণে নৰ্থ ইষ্টক কালচাৰেল ডিপ্ল'মেচিত ইউজ কৰিব পাৰে এই টেৰিটৰীতে ব্ৰিজ কৰিব পাৰে হিষ্টৰিকেল হাৰ্টলেণ্ড উইথ ব্ৰডাৰ বুদ্ধিষ্ট ৱৰ্ল্ড অফ চাউথ ইষ্ট এণ্ড ইষ্ট এছিয়া চিগনিফিকেণ্টলি কেনেকুৱা ধৰণে ফিজিকেল কমিটমেণ্ট ডেডিকেটেড ব্ৰিজ এলোকেশ্যন ফৰ ক্ৰছ বৰ্ডাৰ স্পিৰিচুৱেল চাৰ্কিট aims to restore আৰু preserve ancient monasteries across state like এতিয়া ক'ত আছে monasteries আছে বা বুদ্ধিষ্ট ইনফ্লুৱেঞ্চ আমাৰ নৰ্থ ইষ্টৰ প্ৰায় ষ্টেটতে আছে গতিকে এই যিবোৰ বুদ্ধিষ্টৰ ৰেলিক্ট হৈ গ'ল বা বুদ্ধিষ্ট ৰিলেটেড যিকোনো ধৰণৰ আমাৰ অনুষ্ঠান প্ৰতিষ্ঠান বা ৰিচুৱেলছ যদিও আছে আমাৰ পুৰণা যিকোনো ৰিমেইনছো আছে সেই সকলোবোৰ বস্তু ইউজ কৰিব লাগে যাতে ইণ্ডিয়াই বুদ্ধিষ্ট ডিপ্ল'মেচিটো ডেভেলপ কৰিব পাৰে Countering parallel cultural narrative to give a significant driver behind this initiative to হৈছে need to offer alternative কিহৰ alternative দিব লাগে competitive cultural diplomacy ইণ্ডিয়াত এতিয়া চাইনাই actively expand কৰিছে নিজৰ influenceটো state sponsored Buddhist forumsৰ দ্বাৰা কিন্তু এইটো ইণ্ডিয়াই স্পেচিয়েলি সেইটো কাম কৰিব পাৰিব লাগিছিল এতিয়া লাৰ্জ স্কেল মোনাষ্ট্ৰি ৰিষ্টৰেশ্যন কৰিছে এক্ৰছ চাউথ ইষ্ট এছিয়া ইনফ্ৰাষ্ট্ৰাকচাৰেল ফাণ্ডিং কৰিছে এলাইন উইথ ইটছ বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ কিন্তু ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক হাইলাইটেড ডিষ্ট্ৰিক্ট ষ্ট্ৰাকচাৰেল এডভান্টেজ এটা ইণ্ডিয়াৰ ওচৰত আছে যে অথেণ্টিক হয় লিভিং ৰুটছ অফ বুদ্ধিষ্ট হিষ্ট্ৰী যিহেতু বোধ গয়া আছে সাৰনাথ কুশীনাথ য'ত নেকি বেছিভাগ বস্তু বুদ্ধাৰ জীৱনৰ লগত ৰিলেটেড ক'ত আছে জেগাবোৰ ইণ্ডিয়াত আছে alongside আমাৰ এনচিয়েন্ট লাৰ্ণিং চেণ্টাৰ আছে নালন্দা তক্ষশিলা এইটো এলাও কৰে ইণ্ডিয়াক এনেকুৱা এটা পজিশ্যনত জেনুইন গাৰ্ডিয়ানছ হ'ব পাৰে ধম্মাৰ কন্ট্ৰাষ্টিং উইথ ষ্টেট ডাইৰেক্টিং ৰিলিজিয়ন ফ্ৰেমৱৰ্ক এলছৱেৰ ফ্ৰম ৰেলিক্স টু ইনফ্ৰাষ্ট্ৰাকচাৰ ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক ট্ৰুথ অফ পাৱাৰ এতিয়া চললি কিহৰ ওপৰত হিষ্টৰিকেল চেণ্টিমেণ্টৰ ওপৰত থাকিব নোৱাৰে বা ৰিলাই কৰিব নোৱাৰে এতিয়া ৰ'বাছ ইনষ্টিটিউচনেল বেকিং ইয়াৰ কাৰণে লাগে ইভলিউশ্যনটো কিহৰ দ্বাৰা ডিপেণ্ড হৈ থাকে repatriation of sacred artifacts and their high profile exhibition across Asian capital generate deep public devotion আমাৰ যি কি কৰিব লাগে বাকী কাণ্ট্ৰিৰ লগত কেনেকুৱা ধৰণে ডিভোশ্যনটো তেওঁলোকৰ পাব্লিকৰ ডিভোশ্যনটো আনিব পাৰে তাৰ কাৰণে চেষ্টা কৰিব লাগে এষ্টাব্লিছ কৰিব লাগে একাডেমিয়া নেটৱৰ্কছ ডিজিটেল প্ৰিজাৰ্ভেশ্যন অফ এনচিয়েণ্ট সংস্কৃত আৰু পালি মনুস্ক্ৰিপ্ট যি বুদ্ধিজমৰ ৰিলেটেড জ্ঞান ভাৰতম প্ৰগ্ৰেম এনেকুৱা ধৰণৰ যদি ইভলভিং কাম কৰে বা এনেকুৱা ধৰণৰ ইনিচিয়েটিভ লয় আমাৰ ছফ্ট পাৱাৰটো বাঢ়িব আৰু লগতে ডেভেলপমেণ্ট অফ টেঞ্জিবল ফিজিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ কৰিব লাগিব ট্ৰান্স অৰুণাচল হিমালয় হাইৱেজ ফ্ৰণ্টিয়াৰ হাইৱে প্ৰজেক্ট এইবিলাক অতি সোনকালে কি কৰিব লাগিব বনাই আমি ইউজ কৰিব লাগিব যিটোৱে ট্ৰান্সফৰ্ম কৰিব ডিফিকাল্ট ট্ৰেইনটো এক্সেচিবল স্পিৰিচুৱেল কৰিডৰ হিচাপে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনত আমি যদি চাওঁ এনচিয়েণ্ট ফাউণ্ডেশ্যনত 3rd century BCE to 12th century CE আমি কি দেখিম হিষ্টৰিকেল প্ৰেচিডেন্স এষ্টাব্লিছ বাই এম্পায়াৰ অশোকা প্ৰথমতে তেওঁ কি কৰিছিল হিষ্টৰী আমি দেখিব পাওঁ যে তেওঁ কেনেকুৱা ধৰণে বুদ্ধিজমক স্প্ৰেড কৰিছিলে মিছনাৰীজ পঠাইছিলে ধম্মা মহামাত্ৰাছ বুলি কৈছিল শ্ৰীলংকালৈ ম্যানমাৰ চেণ্ট্ৰেল এছিয়ালৈ এইটোৱে গ্ৰাউণ্ড ৱৰ্ক ফাউণ্ডেশ্যন এটা আনি দিছিল এনচিয়েণ্ট ইউনিভাৰ্চিটিজ লাইক নালন্দা বিক্ৰমশিলা তক্ষশিলা ফাংচন এজ আৰ্লি চেণ্টাৰ্ছ অফ ইণ্টাৰনেশ্যনেল লাৰ্ণিং হিচাপে কলনিয়েল ডিছৰাপশ্যন দেখিলো পষ্ট ইণ্ডিপেণ্ডেঞ্চ ইনাৰ্চিয়া এটা আহিলে prioritize কৰিলে physical demarcation of hard borders, drawing lines like McMahon line, disrupted centuries old cultural fluidities আছিল নৰ্থ ইষ্ট আৰু টিবেট ম্যানমাৰৰ মাজত সেইটো কেতিয়া আমি কি দেখিলো ব্ৰেক কৰা দেখা গ'ল ঠিক তেনেদৰে আণ্ডাৰ ইউটিলাইজ নেশ্যন ৰিচ ৰিলিজিয়ন এণ্ড কালচাৰেল হেৰিটেজ আমি দেখিলো লুক ইষ্ট শ্বিফ্ট আৰু মডাৰ্ণ চিভিলাইজেশ্যন ডিপ্ল'মেচি 1991ৰ পাছৰ পৰা দেখিছো লুক ইষ্ট পলিচি দেখিলো 1991ত এইটো ৰিভল্ভ হ'ল পিছত এক্ট ইষ্ট পলিচি হিচাপে
আৰু লাহেকে ইণ্ডিয়াই কি হোষ্ট কৰিলে গ্ল'বেল বুদ্ধিষ্ট সামিট হোষ্ট কৰা দেখা গ'ল আৰু লাহেকৈ এতিয়া অৰ্গেনাইজ কৰিছে ইণ্টাৰনেশ্যনেল ৰেলিক এক্সিবিশ্যন ফাইনেন্স দ্য ৰিভাইভেল অফ নালন্দা ইউনিভাৰ্চিটি এটচেট্ৰা লজিকেল আৰু ফিলচফিকেল বেছত যদি আমি চাওঁ ফিলচফি অফ মিডল পাথ ইয়াৰ কোৰটো হৈছে ডিপ্ল'মেটিক এপ্ৰ'চটোৱে কি ৰিফ্লেক্ট কৰে বুদ্ধিষ্ট ডক্ট্ৰিন অফ মিডল পাথ এক্সট্ৰিমছটো এভইড কৰিব লাগে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনশ্বিপতো ট্ৰান্সলেট কৰে প্ৰিফাৰেঞ্চ অফ মাল্টিলেটাৰেলিজম পিচফুল কো এক্সিষ্টেঞ্চ থাকিব লাগিব কাণ্ট্ৰিবিলাকৰ মাজত প্ৰিফাৰ কৰে বিভিন্ন ধৰণৰ কাণ্ট্ৰি একলগ হৈ কাম কৰাটো কনচেনচাছ বিল যাতে থাকে এগ্ৰেছিভ ইউনিলেটাৰেলিজম যাতে কোনো কাণ্ট্ৰি নাথাকে এনেকুৱা ধৰণৰ মানে কিটো কৰিব লাগে এডপ্ট কৰিব লাগে মিডল পাথটো ই প্ৰভাইডছ কৰে এটা নন থ্ৰিটনিং ইউনিভাৰ্চেলি ৰেচপেক্টেড এথিকেল ভকেবুলাৰী যি হেল্প কৰিব ইণ্ডিয়াক ফষ্টাৰ কৰিবৰ কাৰণে ডিপ পাৰ্টনাৰশ্বিপ উইথ স্মল চাউথ ইষ্ট এছিয়ান নেশ্যন ৱৰি অফ মেজৰ পাৱাৰ ডমিনেন্স মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত এই ষ্ট্ৰেটেজিটোৱে হেল্প কৰিব ইণ্টিগ্ৰেট কৰিব পৰা কাৰণে নৰ্থ ইষ্টক ইণ্ডিয়াৰ ব্ৰডাৰ নেশ্যনেল নেৰেটিভক আনিবৰ কাৰণে ৰিজন ভাইটেল কালচাৰেল গেটৱে হ'ব পাৰে ডিষ্টেণ্ট ফ্ৰণ্টিয়াৰত হৈ থকাতকৈ পলিটিকেল ডাইমেনশ্যনত ৰিশ্বেপ কৰিব ডমেষ্টিক পলিটিকেল প্ৰায়ৰিটিজ বাই এলিভেটিং ষ্ট্ৰেটেজিক ইম্পৰ্টেঞ্চ অফ বৰ্ডাৰ ষ্টেটছ এতিয়া বৰ্ডাৰ ষ্টেটছবিলাকৰ ইম্পৰ্টেঞ্চ বাঢ়িব পাৰে লিগেল ডাইমেনশ্যনত ষ্ট্ৰেটেজিটোৱে কি ৰিকুৱায়াৰ কৰে নেভিগেট কৰিবৰ কাৰণে কমপ্লেক্স ডমেষ্টিক আৰু ইণ্টাৰনেশ্যনেল লিগেল ফ্ৰেমৱৰ্ক এটা ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত প্ৰভাইড কৰে ইণ্ডিয়াক উইথ এ ভেলুৱেবল ডিপ্ল'মেটিক টুল ষ্ট্ৰেংথেন কৰিবৰ কাৰণে পাৰ্টনাৰশ্বিপ এক্ৰছ চাউথ আৰু চাউথ ইষ্ট এছিয়ান নেশ্যনৰ লগত ইকনমিক ডাইমেনশ্যনত ডেভেলপিং ইণ্টিগ্ৰেটেড স্পিৰিচুৱেল চাৰ্কিটটোৱে অপেন আপ কৰিব পাৰে ছিগনিফিকেণ্ট ইকনমিক অপৰচুনিটিজ নৰ্থ ইষ্টত টুৰিজম বাঢ়িব পাৰে বিভিন্ন ধৰণৰ জব ক্ৰিয়েট হ'ব পাৰে ছাৰ্ভিচ হস্পিটেল ছেক্টৰছত এমপ্লয়মেণ্ট পাব পাৰে লিংকেজেছ দি আছে NCERT UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ফাষ্ট ট্ৰেক ষ্ট্ৰেটেজিক ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব যেনেকৈ ট্ৰান্স অৰুণাচল হিমালয়া হাইৱে হৈ গ'ল কালাদান মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপৰ্ট কৰিডৰ ইণ্ডিয়া ম্যানমাৰ থাইলেণ্ড ট্ৰাইলেটাৰেল হাইৱে এইবিলাক এচেঞ্চিয়েল হয় আৰু খুব সোনকালে কি কৰিব লাগে ইয়াক বনাই শেষ কৰিব লাগে ফিজিকেল কানেক্টিভিটি ভাল কৰিব পাৰে লাগে এক্সপাণ্ড কৰিব লাগিব ইনষ্টিটিউচনেল আৰু একাডেমিক কলাবৰেশ্যন India should scale up digital humanities initiative, establish কৰিব লাগে comprehensive network of digital translate and preserve ancient manuscript across Asia. Simplify কৰিব লাগে cross border access. Streamline travel regulation through targeted measures যেনেকৈ introduce কৰিব লাগে specialized spiritual visas, expand কৰিব লাগে e-visa facility major Buddhist pilgrim country কাৰণে. Institutionalize culture and diplomacy. ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটো হৈছে থিংক বিগ লিষ্ট PSU এছেটছ ইন ডলাৰ বিল্ড ফৰেক্স ফৰ্ট্ৰেছ আৰ্টিকেলটোত আৰ্গু কৰা দেখা গৈছে যে ইণ্ডিয়াই এতিয়া কি কৰিব লাগে ষ্টপ কৰিব লাগে ৰিয়েক্টিং ডিফেন্সিভলি টু এভৰি ৰুপি বা ডলাৰ ফ্লাকচুৱেশ্যনত ইনষ্টিড বিল্ড কৰিব লাগে লং টাৰ্ম ফাইনেন্সিয়েল ষ্ট্ৰেংথ এটা কেনেকুৱা ধৰণে ষ্ট্ৰেটেজিকেলি লিভাৰেজিং নেশ্যনেল এণ্ড ছভাৰেন এছেট তোক ইউজ কৰি মেইন আইডিয়াটো ইয়াতে কি আছে যে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কি কৈছে যে ৰিডিউচ কৰিবৰ কাৰণে কৈছে ফৰেন স্পেণ্ডিংটো আৰু কনজাৰ্ভ কৰিব কৈছে ডলাৰ্ছ ৰিফ্লেক্ট ইণ্ডিয়াছ ৰেকাৰিং ফৰেন এক্সচেঞ্জ প্ৰেছাৰ এতিয়া গতিকে আমাক কি কৈছে যে ফৰেন এক্সচেঞ্জটো আমাৰ ৰিডিউচ ফৰেন স্পেণ্ডিংটো গতিকে কম কৰিবৰ কাৰণে কৈছিল ইণ্ডিয়াৰ যি ইকনমিক ক্ৰাইচিছ আমি বিভিন্ন সময়ত দেখিছো যে লিংক হৈ আছে শৰ্টেজ অফ ডলাৰ ৰিজাৰ্ভত আৰু উইক এবিলিটি টু আৰ্ণ ফৰেন কাৰেঞ্চি এতিয়া 1991তো আমি সেইটো দেখিলো গতিকে 18গৰাকীয়ে কৈছে যে ইণ্ডিয়া শুড থিংক বিগাৰ দেন ৰিলাই অনলি অন ৰেমিটেঞ্চৰ টেম্পৰৰী ফিক্সেছ এতিয়া আৰু ইণ্ডিয়া অকল ৰেমিটেঞ্চৰ ওপৰত ৰিলাই কৰিব নালাগে কিহৰ কাৰণে ফৰেন এক্সচেঞ্জ পাবৰ কাৰণে ফৰেন কাৰেঞ্চিৰ কাৰণে গতিকে তেওঁ ৰেকমেণ্ড কৰিছে যে ফৰেক্স ফৰ্ট্ৰেছ বনাবৰ কাৰণে লাৰ্জ পাব্লিক আৰু ছভাৰেন এছেট মোৰ এগ্ৰেছিভলি ইউজ কৰিবৰ কাৰণে কৈছে জেনেৰেট কৰিবৰ কাৰণে ডলাৰ ৰিচোৰ্চেছ ছেট আপ কৰিব কৈছে ছভাৰেন ৱেল্থ ফাণ্ড চিমিলাৰ টু ছিংগাপুৰ বা মিডল ইষ্টৰ ছভাৰেন ফাণ্ডৰ নিচিনাকৈ মনিটাইজ কৰিব কৈছে পাব্লিক এছেটটো ছভাৰেন ৱেল্থ ফাণ্ড হৈছে কি এতিয়া তাৰমানে হৈছে যে ষ্টেটৰ ওন ইনভেষ্টমেণ্ট ফাণ্ড কম্প'জ অফ পুলছ অফ মানি ড্ৰিভেন ফ্ৰম কাণ্ট্ৰিজ ৰিজাৰ্ভ কাৰেঞ্চি অপাৰেশ্যন হ'ব পাৰে প্ৰাইভেটাইজেশ্যন প্ৰচিডছ হ'ব পাৰে এতিয়া
Asset monetization মানে কি হৈছে process of unlocking economic value of underutilized বা idle public যি asset থাকে সেই land railway যিবোৰ utilize কৰা হোৱা নাই তাক আমি কি কৰিব লাগে utilize কৰিব পাৰে transforming their operational rights কালে দি পানি private playersৰ কাৰণে দি এতিয়া core argumentটো হৈছে যে যি economic thesis resolve around এই আৰ্টিকলটোত fundamental shift কেনেকুৱা ধৰণে developing nation manage কৰে public wealth during কেনেকুৱা ধৰণৰ টাইমত global macroeconomic volatility আৰু currency depreciationৰ সময়ত developing the problem of dollar scarcity and currency depreciation main কথাষাৰ এতিয়া কি হৈছে dollar scarcity problem হ'ব পাৰে আৰু currency depreciation এই দুটাই main problem হয় developing economies বিলাকে frequently এটো face কৰি থাকে structural balance of payment vulnerabilities যেতিয়া external shocks trigger কৰে তেতিয়া কি হয় investors আঁতৰি যায় domestic currency লাহেকে devaluate হ'ব ধৰে বা devaluation হয় downward pressure feel কৰে traditional fiscal measures such as imposing surcharges calling for domestic austerity offer এটা কি কয় short term কাৰণে সেই relief দিয়ে underlying issue টো হৈছে structural গতিকে economy's inherent capacity তো কি হৈছে ডলাৰ আৰ্ন কৰিব লাগে মাছ মেচ এনেকুৱা ডলাৰ এনেকুৱা ধৰণে আৰ্ন কৰিব লাগে যে ডেভেলপমেন্ট কৰিবৰ কাৰণে যিমান ডলাৰ লাগে ফৰেন কেপিটেল যিমান লাগে সেইটো সমানে মেচ কৰাকে আমি আৰ্ন কৰিব পাৰিব লাগে সেইটো হৈছে মেইন প্ৰবলেমটোৰ সলিউশন ৰিডিফাইনিং পাব্লিক এছেট এজ গ্লোবেল কোলেটাৰেল এতিয়া নেশ্যন এখনৰ পাব্লিক যি সেক্টৰ আন্ডাৰটেকিং PSU আছে ইনফ্ৰাষ্ট্ৰাকচাৰ নেটৱৰ্ক অফেন কি হৈ থাকে আন্ডাৰভেলু হৈ থাকে ডমেষ্টিক বেলেন্স শ্বীটত গতিকে শিফট কৰিব লাগে পাৰ্সপেক্টিভ ফ্ৰম সিম্পল ৰুপি পেড ডমেষ্টিক এছেট টু ডলাৰ আৰ্নিং ষ্ট্ৰেটেজিক ৰিসোৰ্সেস ষ্টেট এতিয়া আনলক কৰিব পাৰে মেচিভ টেলেন্ট ভেলুটো latent value to consolidate কৰিব পাৰে গভৰ্ণমেন্টৰ ইকুইটি হোল্ডিং এবভ statutory 51 threshold তাৰ পাছৰবো ইণ্ডিয়া disinvestment কৰিব লাগে এতিয়া এই আৰ্টিকলটো হিষ্টৰিকেল ইভলিউশন যদি চাও প্ৰি 1991 এৰা ওয়ানৰ সময়ত এৰা অফ কমান্ডিং হাইটস ফলোইং ইন্ডিপেন্ডেন্স ইকোনমিক ফিলসফিয়ে ফোকাস কৰিছিল ষ্টেট ডাইৰেক্টেড ডেভেলপমেন্ট পাব্লিক সেক্টৰ আন্ডাৰটেকিংস এস্টাব্লিশ কৰিছিল বিল কৰিবৰ কাৰণে হেভি ইন্ডাষ্ট্ৰিয়েল বেস ব্ৰিজ ৰিজনাল ইম্বেলেন্স 1991 পৰা 2000 লৈকে নিউ ইকোনমিক পলিচি দেখিলো আৰু ডিসইনভেষ্টমেন্ট ষ্টাৰ্ট হ'ব ধৰিলে বেলেন্স অফ পেমেন্ট ক্ৰাইসিছৰ পাছৰ পৰা ডাস্ট্ৰিক পলিচি পাইভট হ'ল Industrial policy reform hold dismantle korile license rights or opening up sector for private participation disinvestment began 2000 পৰা 2020 ভিতৰত strategic disinvestment and national monetization pipeline আমি দেখিলো shift korile focus towards strategic disinvestment selling majority control along management rights later Air India আমি দেখিছো example হিচাপে যদি চাও ঠিক তেনেকুৱা ধৰণে আৰু কি কৰিলে national monetization pipeline নিচিনা policy evolve হ'ল এতিয়া multidimensional analysis of social dimension of public infrastructure inherently serve কৰে social function যদি গ্লোবাল ইনভেস্টৰ সকলে ডিমান্ড কৰে মাৰ্কেট ৰেট ৰিটাৰ্নছ অন বান্ডল এছেটছ ইউজাৰ ফিজ ফৰ এসেনশিয়াল সার্ভিস লাইক roads public transport utilities could rise political dimensionত এই approach to alter কৰে political economy of state intervention এটো promote কৰে professional management reduce কৰে political interference in PSU legal dimension shift কৰে assets to international jurisdiction like gift city overseas forces introduce complex legal issues international dimensionত establish কৰে external sovereign fund strengthen কৰিব পাৰে economic diplomacy to India economic dimensionত strategy to offer কৰে direct way to address structural balance of payment issue এটা linkages দিয়া আছে NCERT UPSC syllabus way forward establish কৰিব লাগিব transparent legal framework এটা before launching the offshore fund government কি introduce কৰিব লাগিব clear legislative guidelines define কৰিব কাৰণে governance investment mandates implement কৰিব লাগিব phased আৰু value driven asset selection process এটা establish কৰিব লাগিব strong independent regulatory overseas আৰু implement কৰিব লাগিব strategic fiscal ring fence এটা PYQ দিয়া আছে article লগত related আজিলৈ আমাৰ editorial analysis ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ